নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল eKuhipathলৈ মই চন্দামিতাই তোমালোকক স্বাগতম জনাইছো আজি আমি অসমীয়া ব্যাকৰণৰ এটি গুৰুত্বপূৰ্ণ বিষয় উপসৰ্গ আৰু অনুসৰ্গৰ বিষয়ে আমি আলোচনা কৰিম এতিয়া চোৱা উপসৰ্গ আৰু অনুসৰ্গ দুয়োটা হৈছে দুটা বেলেগ বেলেগ বিষয় আৰু এই দুয়োটা বিষয়তে এটা কমন শব্দ আছে সেই শব্দটো হৈছে সৰ্গ সৰ্গ শব্দটো উপসৰ্গ আৰু অনুসৰ্গ দুয়োটাতে আছে এতিয়া প্ৰথমতে আমি জানিব লাগিব সৰ্গনো কি সৰ্গ হৈছে এনেকুৱা কিছুমান বৰ্ণ বা বৰ্ণ সমষ্টি যিয়ে কোনো শব্দৰ আগত বা পিছত বহি এটা নতুন শব্দৰ সৃষ্টি কৰাত সহায় কৰে যেনেকৈ আমি প্ৰত্যয়ৰ বিষয়ে পঢ়িছিলো প্ৰত্যয়সমূহ কি আছিল যে শব্দৰ পিছত বহি কোনো ধাতু বা প্ৰাতিপাদিক শব্দৰ পিছত বহি এটা নতুন শব্দৰ সৃষ্টি কৰে এই সৰ্গসমূহ হৈছে ঠিক তেনেকুৱাই যে কোনো শব্দৰ কেতিয়াবা আগত বহি বা কোনো শব্দৰ কেতিয়াবা পাছত বহি সৰ্গসমূহে কি কৰে কিছুমান নতুন শব্দৰ উৎপাদন কৰে কিন্তু এই সৰ্গবোৰে নিজস্বভাৱে অৰ্থ প্ৰকাশ কৰিব নোৱাৰে ইহঁতে অন্য শব্দ ধাতু বা প্ৰাতিপাদিকৰ সৈতে আগত বা পাছত বহি কি কৰে কিছুমান বিশেষ্য বা বিশেষণ শব্দৰ সৰ্গসমূহে সৃষ্টি কৰে বা উৎপন্ন কৰে এতিয়া পোনপ্ৰথমে আমি চাওঁ আহা উপসৰ্গৰ বিষয়ে উপসৰ্গ উপসৰ্গসমূহে সদায় ধাতু বা প্ৰাতিপাদিকৰ আগত বহি সিহঁতে এটা নতুন শব্দৰ সৃষ্টি কৰে এতিয়া উপসৰ্গ বুলি কওঁতে আমি পোনপ্ৰথমে চাব লাগিব সংস্কৃত উপসৰ্গৰ বিষয়ে সংস্কৃত উপসৰ্গৰ বিষয়ে এই কাৰণে আমি পঢ়িব লাগিব বা জানিব লাগিব কাৰণ এই সংস্কৃতৰ উপসৰ্গসমূহ আমাৰ অসমীয়া ভাষাটো সমান্তৰালভাৱে ব্যৱহাৰ হৈ আছে এতিয়া সংস্কৃতৰ উপসৰ্গ হৈছে 20টা এই 20টা উপসৰ্গই অসমীয়া ভাষাটো সমান্তৰালভাৱে ব্যৱহাৰ হৈ আছে এই 20টা উপসৰ্গ হৈছে প্ৰ পৰা অপ সম অব অনু নিৰ দূৰ অভি বি অধি হু উত অতি নি প্ৰতি পৰি অপি উপ আৰু আ এই 20টা উপসৰ্গ অসমীয়া ভাষাত কিদৰে ব্যৱহাৰ হৈ আছে সেই শব্দৰ আমি সৃষ্টি কৰি আমি এইখিনি কথা বুজি চাম কিন্তু তাৰ আগতে তোমালোকে এই 20টা উপসৰ্গ মনত ৰাখিব লাগিব তোমালোকে বহিত এইখিনি লিখি ল'বা আৰু এই উপসৰ্গৰ পৰা কিদৰে নতুন শব্দৰ সৃষ্টি হৈছে সেয়া মই লিখি দিম এতিয়া আমি চাওঁ আহা এই উপসৰ্গসমূহৰ পৰা কিদৰে নতুন শব্দৰ সৃষ্টি হয় প্ৰৰ পৰা প্ৰণাম প্ৰণয় প্ৰকাৰ ইত্যাদি পৰাৰ পৰা পৰাজয় পৰাক্ৰম ইত্যাদি অপৰ পৰা অপকাৰ অপমান ইত্যাদি মই তোমালোকক 2 বা 3টা উদাহৰণ দি দিছো তোমালোকে বুজি থলে নিজেও এনেকুৱা কিছুমান শব্দ তোমালোকে বিচাৰি উলিয়াব পাৰিবা গতিকে তাৰ পাছত সমৰ পৰা সমতল সমাস অনুৰ পৰা অনুভৱ অনুপ্ৰৱেশ অৱনতি অৱহেলা অৱহেলা ইত্যাদি খিনি হৈছে অন্য উপসৰ্গ নিৰ্মাণ ইয়াতে ৰেফ কাৰ্ডাল আছে যিটো ৰ বুজায় বা নিৰ্মল নিৰ্মল তাৰ পাছত দু শব্দৰ পৰা দুৰ্নাম দুৰ্দান্ত অভিৰ পৰা অভিলাষ অভিমান বীৰ পৰা বিমূৰ্ত বিষম বা বিলাস ইত্যাদি অধিৰ পৰা অধিকাৰ বা অধিবাস সুৰ পৰা সুনাম সুবাস
ইত্যাদি গতিকে এইখিনি হৈছে প্ৰথম 12টা উপসৰ্গৰ পৰা উৎপত্তি হোৱা কিছুমান নতুন শব্দ এইখিনি তোমালোকে বহিত লিখি থবা আৰু ইয়াৰ পৰৱৰ্তী যিকেইটা উপসৰ্গ আছে তাৰ বিষয়ে মই এতিয়া লিখি দিছো এতিয়া আমি চাওঁ হা উত অতি নি প্ৰতি অপি পৰি উপ আৰু আ উপসৰ্গৰ দ্বাৰা উৎপন্ন হোৱা কিছুমান নতুন শব্দৰ বিষয়ে এতিয়া উত উপসৰ্গৰ পৰা কি শব্দ সৃষ্টি হ'ব পাৰে উৎপন্ন বা উৎপত্তি হ'ব পাৰে পল শব্দটোৰ সৃষ্টি হ'ব পাৰে অতিশয় আৰু অতিৰ পৰা হ'ব পাৰে অতিৰিক্ত নিৰ পৰা হ'ব পাৰে নিষেধ নিকট কট মানে হৈছে ওচৰত প্ৰতি প্ৰতিকাৰ প্ৰতিলিপি তাৰ পাছত হৈছে অপি অপিৰ পৰা সৃষ্টি হ'ব পাৰে অপিনিহিতি অপিনিহিতি হৈছে ভাষাৰ এক বৈশিষ্ট্য আৰু হ'ব পাৰে অপিনিধান তাৰ পাছত পৰি শব্দৰ পৰা হ'ব পাৰে পৰিমাণ পৰিত্ৰাণ তাৰ পাছত উপ শব্দৰ পৰা হ'ব পাৰে উপহাৰ বা উপকাৰ তাৰ পাছত আৰ পৰা হ'ব পাৰে আলাপ আৰাম এনেকুৱা ধৰণৰ বিভিন্ন শব্দ মই তোমালোকক দুটাকৈ উদাহৰণ দি দিছো কিন্তু ইয়াতকৈও বহুত ধৰণৰ উদাহৰণ আমাৰ ভাষাত পোৱা যায় গতিকে আশা কৰোঁ তোমালোকে আমাৰ ভাষা সাহিত্যৰ পৰা তোমালোকে এনেকুৱা ধৰণৰ উদাহৰণসমূহ বিচাৰি উলিয়াব পাৰিবা এতিয়া আমি এইখিনি সংস্কৃত উপসৰ্গৰ আমি উদাহৰণ পঢ়িলো সংস্কৃত উপসৰ্গৰ বিষয়ে পঢ়িলো কিন্তু সংস্কৃত উপসৰ্গ বিস্তাৰ উপৰিও অসমীয়া ভাষাতো কিছুমান উপসৰ্গ আছে এতিয়া আমি চাওঁ আহা অসমীয়া ভাষাত নিজস্বভাৱে থকা কেইটামান উপসৰ্গৰ বিষয়ে আৰু সেইকেইটা উপসৰ্গ হৈছে অ আও আ অনা উ ইত্যাদি এতিয়া আমি চাম এইসমূহ উপসৰ্গৰ পৰা কিদৰে শব্দৰ সৃষ্টি হৈছে অৰ পৰা অবাত অসুখ অচিনাকি ইত্যাদি আউৰ পৰা আও পুৰণি আও মৰণে মৰা বুলি কয় যে সেইটো আও মৰণ তাৰ পাছত আৰ পৰা আমৰণ আকাল ইত্যাদি অনাৰ পৰা অনাবৃষ্টি অনাহাৰ ইত্যাদি উৰ পৰা উৎসৱ উলাহ বা উল্লাস ইত্যাদি এইবোৰ হৈছে অসমীয়া ভাষাত নিজস্বভাৱে থকা কিছুমান উপসৰ্গ এতিয়া আমি কি পালো যে সংস্কৃত ভাষাত আছে 20টা উপসৰ্গ সেই সংস্কৃতৰ 20টা উপসৰ্গই অসমীয়াটো সমান্তৰালভাৱে ব্যৱহাৰ হৈ আছে আৰু প্ৰত্যেকটো উপসৰ্গৰ পৰা কি হৈছে অসমীয়া শব্দৰ সৃষ্টি হৈছে ঠিক তেনেকৈ অসমীয়াত কিছুমান নিজস্ব উপসৰ্গ আছে এই উপসৰ্গসমূহৰ পৰাও বিভিন্ন শব্দ এনেকৈ সৃষ্টি হৈছে যাক আমি দৈনন্দিন ব্যৱহাৰ কৰি আছো এতিয়া তোমালোকে নিশ্চয় উপসৰ্গৰ বিষয়ে কিছু ধাৰণা কৰিব পাৰিছা বা উপসৰ্গৰ বিষয়ে যদি পৰীক্ষাত লিখিবলৈ আহে তেতিয়াহ'লে তোমালোকে নিশ্চয় সুন্দৰকৈ ইয়াক প্ৰকাশ কৰিব পাৰিবা এতিয়া আমি চাম আহা অনুসৰ্গৰ বিষয়ে অনুসৰ্গনো কি অনুসৰ্গবোৰ হৈছে উপসৰ্গৰ সম্পূৰ্ণ বিপৰীত মানে অনুসৰ্গবোৰে কি কৰে একেটা বাক্যত থকা ক্ৰিয়া বা অইন পদৰ পিছত বহি সেই বাক্যটোক কি কৰে বিশেষভাৱে দেখুৱায় অৰ্থাৎ উদাহৰণ দিলে বুজি পাবা অসমীয়া ভাষাত থকা অনুসৰ্গ কেইটা হৈছে দে চুন হি পাই পহলা তু হে ইত্যাদি এই অনুসৰ্গবোৰক পৰসৰ্গ বা স্বাৰ্থিক প্ৰত্যয় বুলিও কোৱা হয় স্বাৰ্থিক প্ৰত্যয় এই অনুসৰ্গ পৰসৰ্গ বা স্বাৰ্থিক প্ৰত্যয়সমূহে বাক্য এটাত ব্যৱহাৰ হৈ সেই বাক্যটোক বিশেষভাৱে দেখুৱায় মই কিছুমান উদাহৰণ দি দিছো সেই উদাহৰণসমূহ হৈছে মোৰ কিতাপখন কাইলৈ
আনিবা দেই এতিয়া এই দেই শব্দটো ইয়াতে যোগ দিয়াৰ ফলত বাক্যটো কি হৈছে অলপমান দৃঢ় হৈছে বাক্যটো অলপমান বেছি গভীৰ হৈছে এই দেই শব্দটোৱে হৈছে অনুসৰ্গ ই কি কৰিছে বাক্যটো প্ৰয়োগ হোৱাৰ ফলত বাক্যটোৱে এটা বিশেষ অৰ্থ লাভ কৰিছে তেনেকুৱা এটা অন্য এটা উদাহৰণ দি দিছো তুমি নাহিলাচোন এতিয়া এই নাহিলাচোন বুলি কওঁতে কি হৈছে তুমি নাহিলা বুলি ক'লে বাক্যটো কিবা এটা অসম্পূৰ্ণ হৈ থকা যেন লাগে গতিকে প্ৰসংগ অনুসৰি আমি কেতিয়াবা তুমি নাহিলাচোন বুলি মনৰ ভাৱ প্ৰকাশ কৰোঁ এতিয়া এই চোন দে এইবোৰে হৈছে অনুসৰ্গ বা পৰসৰ্গ মই আৰু কেইটামান উদাহৰণ দি দিছো তোমালোকে এই বাক্যকেইটালৈ মন কৰা ইয়াতে কি হৈছে তুমি ভাত খালা হ'বলা এনেকৈ কোৱাৰ লগে লগে এটা অনিশ্চয়তা বোধক ভাৱ প্ৰকাশ হৈছে গতিকে এই হ'বলা তাৰ পাছত ইয়াতে 2 নম্বৰ বাক্যটোত কোৱা হৈছে যে মইতো যামেই ইয়াতে মই যামেই বুলি কোৱা উপৰিও ইয়াতে কোৱা হৈছে মইতো যামেই তোটো লগোৱা হৈছে তাৰ পাছত চোৱা মই কামটো কৰিম নহয় কৰিমেই বুলি ইয়াতে জোৰ দিয়া হৈছে তাৰ পাছত সি নাহিল দেখোন এই দেখোনটো লগাই পেলাই ইয়াতে কি কৰা হৈছে যে এটা আশ্চৰ্যজনক ভাৱ ইয়াতে প্ৰকাশ কৰা হৈছে গতিকে এনেকুৱা ধৰণৰ হ'বলা বা মইতো সিটো যাবই মইতো যামেই তেনেকুৱা ধৰণৰ তো লগোৱা কিছুমান শব্দ তাৰ পাছত কৰিমেই বুলি কোৱা দৃঢ়তাৰে বুজোৱা কিছুমান শব্দ বা এই দেখোন চোন সি নাহিলেই চোন তেনেকৈও আমি কওঁ গতিকে এনেকুৱা ধৰণৰ শব্দবোৰে হৈছে অনুসৰ্গ তোমালোকৰ পাঠ্যক্ৰমত অনুসৰ্গ যিহেতু এটা গুৰুত্বপূৰ্ণ বিষয় গতিকে অনুসৰ্গৰ ব্যৱহাৰ কৰি কিছুমান বাক্য লিখা বুলি পৰীক্ষাত আহে গতিকে তোমালোকে এনেকুৱা ধৰণৰ বাক্যবোৰ পৰীক্ষাত লিখিব পাৰা গতিকে উপসৰ্গ আৰু অনুসৰ্গৰ বিষয়ে তোমালোকে সদায় মনত ৰাখিবা যে উপসৰ্গ সদায় শব্দৰ আগত ব্যৱহাৰ হয় আৰু অনুসৰ্গ সদায় বাক্য এটাৰ শেষত বা বাক্য এটাৰ মাজত বহি বাক্যটোক বিশেষভাৱে প্ৰকাশ কৰি দেখুৱায় গতিকে উপসৰ্গ আৰু অনুসৰ্গ সম্পৰ্কে তোমালোকৰ নিশ্চয় ধাৰণা হৈছে আৰু মই তোমালোকক কেইটামান নিৰ্দিষ্ট উদাহৰণহে দি দিছো তোমালোকে ব্যাকৰণৰ কিতাপত ইয়াতকৈ অধিক উদাহৰণ পাবা আৰু এই ভিডিঅ'টো প্ৰস্তুত কৰোঁতে মই ৰচনা বিচিত্ৰা যিখন ধৰ্মসিংহ ডেকাই ৰচনা কৰিছে এই ৰচনা বিচিত্ৰাখনৰ মই সহায় লৈছো এই ব্যাকৰণখনত ইয়াতকৈ অধিক উদাহৰণ আছে তোমালোকে নিশ্চয় উদাহৰণখিনি কিতাপখন চালে ধৰিব পাৰিবা বা বুজিবলৈ সক্ষম হ'বা গতিকে ইমান সময় তোমালোকে ভিডিঅ'টো চালা তাৰ বাবে আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিলো পৰৱৰ্তী সময়ত এটি নতুন বিষয়ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানতে এই ভিডিঅ'টো অন্ত কৰিছে ধন্যবাদ